Hello everyone, welcome back to my channel. আপোনালোকলৈ বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল। বিহু উইচ কৰাটো অকণমান দেৰি হ'ল, তথাপিও এই গোটেই মাহটো যে আমি বিহু বুলি গোটেই মাহটো বিহু আমি উইচ জনাই থাকিম। ছ' আজ কি হ'ল, আচলতে অসম যোৱা নহয় বাৰু, তো এইবাৰো তেনেকৈ যোৱা নহ'ল। অহা বছৰকে ডেফিনেটলি অসমত থকা এটা প্লেন আছে, তো তেতিয়া নিশ্চয় বিহু চামগৈ আৰু বিহু নাচিমগৈ। এইবছৰ কি হ'ল, যোৱা নহ'ল তেনেকৈ, আৰু আগতেও তেনেকৈ সৰু দিনৰ পৰা অসম তেনেকৈ যোৱা নহয় বাৰু। কেতিয়াবা এনেই বিহু বুলি এনে ঘৰত এবাৰ দুদিন তিনিদিন কাৰণে যোৱা হয়, তেতিয়া যাওঁ, তেতিয়া মানে বিহুৰ গানবোৰ শুনি অকণমান মনত থাকি গ'ল। তো ভাবিছোঁ যে আপোনালোকৰ মাজত এবাৰ ময়ো গাই শুনাই দিওঁ, আৰু পাহৰি গৈছোঁ সৰু দিনতে গোৱা, সেইকাৰণে ভুল হ'লে ক্ষমা কৰিব। কালি আচলতে আমাৰ ঘৰত আহি বিহু গালেহি, তাৰপিছত মায়ে মানে বিহু দেখুৱালে, আন্ধাৰত বাহিৰত কৰিলে, যিটো আন্ধাৰ হয় অকণমান, তো আন্ধাৰত যেনে তেনে চালোঁ আৰু বহুত ভাল লাগিল। তো সেইকাৰণে ভাবিছোঁ মই গান এটা আপোনালোকক শুনাই দিওঁ। আগতে মানে সৰু দিনত এনেই আমাৰ ফ্ৰেণ্ডছবোৰৰ লগত গৈ জেং বিহু তেনেকৈ নচা হৈছিলে, সেই তেতিয়া মানে গানবোৰ অকণমান মনত ৰৈ গ'ল। আৰু বিহু বুলি মানে মায়ে যেতিয়া দেখুৱালে কালি, তো ঘৰলৈ বেছিকৈ মনত পৰিছে, আৰু বহুত ইম'শ্যনেল হৈছোঁ কি বিহু কেতিয়াও ঘৰত থাকিব নাপাওঁ বুলি। কিন্তু নিশ্চয় নেক্সট ইয়াৰকে ডেফিনেটলি ঘৰত থকা এটা মানে প্লেনিং আছে, তো তেতিয়া চাম আৰু ভালদৰে। তাৰপিছত আৰু আমাৰ ঘৰৰ কাৰণেও বিহু এবাৰ প্ৰথম অসমত চেলিব্ৰেট হৈছে, মানে ক'ভিডৰ কাৰণে আমি এইবছৰ মানে অসমত শ্বিফ্ট হৈছোঁ মানে হ'লোঁ মানে। তো এই চাইছে অসমীয়া কওঁতে মানে এটা কনফিডেণ্ট বহুত কম আছে, ভুলকৈ কৈছোঁ যেন লাগে, মানে কেতিয়াও কনফিডেণ্টটো নাহে, লাগিব আৰু এবছৰমান কনফিডেণ্টটো আনিবলৈ, আৰু কওঁতেও মানে অকণ ভুল হৈছে যেন ফিল এটা হৈছে। তো সেইকাৰণে কি কওঁ আৰু আপোনালোকক, মোৰ দুখৰ বেদনা। চ' আশা কৰিছোঁ আপোনালোকে মোৰ অলপ গুণগুণোৱা গানটো ভাল পাব, আৰু তেনেকৈ মৰম দি থাকিব মোৰ চেনেলটোলৈ। থেংক ইউ ছ' মাছ, আৰু দেৰি নকৰোঁ, গানটো শুনি যাওক। ঔ কলা কুলি, ঔ কলা কুলি, সততে বিনালি, গাভৰু ছোৱালী মন বলিয়া কৰিলি, মন ভাবোন লগা নাই, বিহুৰে গগনা সজা নাই, ডালৰে কপো ফুল ডালতে মৰহি যায়, ডালতে মৰহি যায়, হে হে হেয়া হে। ভুল হ'লে ক্ষমা কৰিব, লিৰিক্সটো অকণমান মনত যিকোনো মনত আছে সেয়াকে শুনাই দিছোঁ আৰু। আৰু এটা গাই দিছোঁ, কুঞ্জলতা কপ ফুল ফুলি আছে, নাচনী ভণ্টি ঢুলিয়াই মাতি আছে, নাযাওঁ বুলি নকবা বেয়া পাব, চিঞৰ দিনৰ কাৰণে বিদায় ল'ব, হে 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 আহে। বিহু বুলি গানকেইটা মনত পৰিলে তো ভাবিলোঁ শুনাই দিওঁ অকণমান, গাটো বিহু বিহু লাগক। তাৰপিছত আশা কৰিলোঁ নেক্সট বছৰ মানে অহা বছৰকে বিহু চাম বুলি, একদম নাচিম বুলি আশা ৰাখিছোঁ আৰু। তো নিশ্চয় আপোনালোকক দেখাম অহা বছৰকে কেনেকৈ চেলিব্ৰেট কৰোঁ। এইবছৰটো নহ'ল বাৰু, তো আপোনালোকৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ ছ' মাছ, বাই বাই। দূৰৰ পৰাই অসমৰ সকলোলৈ বিহুৰ বহুত বহুত শুভেচ্ছা যাচিলোঁ। জয় অসম, ধন্যবাদ।